এই মায়া সেই মায়া নহয়, এটা ভয়ংকৰ ঘটনা। বেংগালুৰুত অসমীয়া যুৱতীৰ মৃত্যু, মৃত্যুক লৈ ডিব্ৰুগড়ত অথন্তৰ। ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ শিৰোনাম দখল কৰিছে অসমৰ এগৰাকী যুৱতীয়ে। মঙ্গলবাৰে বেংগালুৰু এখন হোটেলৰ পৰা উদ্ধাৰ হৈছিল মায়া গগৈ নামৰ এগৰাকী অসমীয়া যুৱতীৰ মৃত্যুদেহ। অসমীয়া যুৱতী মায়া গগৈক হত্যা কৰি উৰেটো নিশা মৃত্যু মায়াৰ কাষত বহি থাকিল প্ৰেমিকে। এই CCTV ফুটেজটো মন কৰক। এয়া হৈছে বেংগালুৰুৰ ইন্দিৰানগৰস্থিত দ্য ৰয়েল লিভিং নামৰ এখন হোটেলৰ। এই হোটেলৰ কোঠাতে উদ্ধাৰ অসমীয়া যুৱতী মায়া মৃত্যুদেহ। 19 বছৰীয়া মায়া আৰু 22 বছৰীয়া কেৰালাৰ এজন যুৱকে এই হোটেলখনৰ এটা কোঠা বুক কৰিছিল। নিশাটো কোঠাৰ ভিতৰত কি হৈছিল কোনেও নাজানে। এইবাৰ এই CCTV ফুটেজটো মন কৰক। সময় ৰাতিপুৱা 8 বাজিছিল। কেৰালাৰ 22 বছৰীয়া যুৱকজনে অকলে হোটেলখনৰ পৰা ওলাই গৈছিল আৰু ইয়াৰে কিছু সময় পাছতেই হোটেল ছাৰ্ভিচমেনে ব্ৰেকফাষ্টৰ কাৰণে সেই কোঠাটোত গৈছিল। কোঠাটোৰ ভিতৰত সোমাই দেখিলে তেজেৰে লুতুৰুপুতুৰি হৈ পৰি আছে বিচনাত মায়াৰ মৃত্যুদেহ। ইয়াৰ পাছতেই হোটেল কৰ্তৃপক্ষই আৰক্ষীক খবৰ দিয়ে। এই ঘটনাই সংবাদ মাধ্যমত প্ৰচাৰ হোৱাৰ পাছতেই ডিব্ৰুগড়ত লাগিল হাহাকাৰ। এইবাৰ এইগৰাকী যুৱতীলৈ মন কৰক। এগৰাকী যুৱতীৰ নাম মায়া গগৈ। ডিব্ৰুগড়ৰ মায়া গগৈলৈ ছ'চিয়েল মিডিয়াত একাংশৰ শোকবাৰ্তা। সামাজিক মাধ্যমত ফলোৱাৰ্ছে লিখিছে RIP ৰিপ। উল্লেখ্য যে বেংগালুৰুত হত্যাৰ বলি হোৱা মায়া গগৈ ডিব্ৰুগড়ৰ এগৰাকী মায়া গগৈ বুলি ভাবি সামাজিক মাধ্যমত বহুতে লিখিব ধৰিছে ৰিপ। কিন্তু প্ৰকৃততে বেংগালুৰুত মৃত্যু হোৱা যুৱতীগৰাকী এগৰাকী যুৱতী নহয়। বুধবাৰে ডিব্ৰুগড়ৰ সংবাদ মাধ্যমৰ আগত চহৰখনৰ বাণীপুৰৰ নিবাসী এগৰাকী মায়া গগৈয়ে কয়, যিগৰাকী মায়া গগৈৰ মৃত্যু হোৱা বুলি ওলাই আছে সেইগৰাকী মই নহয়। মই বেংগালুৰুত নাথাকোঁ, ডিব্ৰুগড়ত থাকোঁ। মোৰ ফেচবুক ইনষ্টাগ্ৰামত কিয় কিছু লোকে RIP লিখিছে মই গম পোৱা নাই। এই বিষয়ে মই কালিহে গম পাইছোঁ। এই ছোৱালীজনী মই নহয়। বেংগালুৰুত কি ঘটনা ঘটিছে সেয়া একো গম নাপাওঁ। এই ছোৱালীজনীৰ লগত মোৰ চেহেৰাৰ নাম মিলি যোৱাত বহুতে এই কথা লিখিছে। ওলাই আছে সেইগৰাকী মই নহয়। মই বেংগালুৰুত নাথাকোঁ, মই ডিব্ৰুগড়তে থাকোঁ। কি কাৰণে মোক ৰিপ্লাই লিখি আছে মই নাজানো। ময়ো কালি গেছো, কালি 11:30-12 বজাতহে গম পাওঁ বাৰু। তাৰ আগত মই একো গমেই নাপাওঁ। খালি সেই ছোৱালীজনী খালি মই নহয়। অসমৰ বুলি কৈছে, চাৰ্চ কৰোতে সম্ভৱ মোৰ নামটো ওপৰত ওলাইছে নেকি, সেইটো কাৰণে মানে অলপ চেহেৰাটো বুলি একেই দেখিছে। মানে কমেণ্টত কোৱা কথাখিনিয়ে কৈছো আৰু। তাৰপিছত সেই তেনেকে মানে মোক কমেণ্ট কৰি আছে। বাকী মই সেই কেছটোলৈ একো নাজানোৱেই। মই গম ইফালে বেংগালুৰুত আৰক্ষীয়ে ইতিমধ্যে আৰম্ভ কৰিছে তদন্ত। কিহৰ কাৰণে কেৰালাৰ 22 বছৰীয়া যুৱকজনে অসমীয়া যুৱতী মায়া গগৈক মৃত্যু কৰিলে এই হোটেলখনত, সেয়া এতিয়াও ৰহস্যৰ আৱৰ্তত। নিউজ ডেস্ক, মাই নিউজ, নৰ্থ ইষ্ট।